হেল্ল' ফ্ৰেণ্ডছ, আজি মই বনাইছোঁ মেথি পৰাঠা। মেথি পৰাঠা বনাবৰ বাবে প্ৰথমে মই লৈছোঁ মেথি। এয়া ভালকৈ ধুই তিয়াই ৰাখিছিলোঁ। তাৰপিছতে এখন পেনত এচামুচ ঘি দি মেথিখিনি সৰুকৈ কাটি এয়া ভাজি লৈছোঁ। অকণমান নিমখ দি দিছোঁ। এনেকৈ যদি ঘিত অকণমান ভাজি লোৱা যায়, মেথিৰ তিতা ভাৱটো নাইকিয়া হয় আৰু পৰাঠাখনৰ সোৱাদটো বৰ ধুনীয়া আহে। তাৰপিছতে মই এয়া 2 কাপ আটা লৈছোঁ, অকণমান নিমখ আৰু এচামুচ ঘি দি লৈছোঁ। এয়া ভাজি লোৱা মেথিখিনি দি ভালকৈ মিক্স কৰি ল'ম। অকণমান মই আজুৱাইনো দি দিম যাতে গেছ নহয়। মেথিটো সাধাৰণতে অকণমান তিতা থাকে, কিছুমানৰ গেছ হোৱা সম্ভাৱনা থাকে। যদি এনেকৈ আজুৱাইন অকণমান দি দিয়া হয়, তেতিয়াহ'লে গেছ হোৱা সম্ভাৱনা একেবাৰে নহয়। এয়া ভালকৈ গোটেই মিশ্ৰণখিনি মিক্স কৰি ল'লোঁ আৰু অকণমান মই চেনি দি দিছোঁ। তাৰপিছতে অকণমান পানী দি মই এটা ধুনীয়া ডো বনাই ল'ম। এয়া মোৰ ডোটো হৈ গৈছে। তাৰপিছতে বেলি লৈছোঁ। বেলি লোৱাৰ পিছতে এচামুচ ঘি সানি ৰুটিখন মই ট্ৰায়েংগল শ্বেপ দিছোঁ, যাতে সৰু ল'ৰা ছোৱালীৰ আকৰ্ষণ হয়। আৰু তাহাঁতি যিহেতু পাত চব্জিবিলাক নাখায়, এনেকৈ যদি মেথি পৰাঠাখন বনাই খুৱায় তাহাঁতি নিশ্চয় খাব। এয়া মোৰ পৰাঠা হৈ গৈছে। এনেকৈ মই গোটেই পৰাঠাকেইখন বনাই ল'লোঁ। এয়া 2খনমান মই ৰাউণ্ড শ্বেপতো বনাইছোঁ। মেথি পৰাঠাৰ লগত খাবৰ বাবে এইফালে মই এখন পেনত অকণমান জিৰা দিছোঁ, পিঁয়াজ ভালকৈ ভাজি ল'ম। এয়া বিলাহী দি দিছোঁ, অকণমান হালধি দিছোঁ। তাৰপিছতে মই ফুলকবি, আলু, গাজৰ সৰুকৈ কাটি আগতীয়াকৈ বইল কৰি ৰাখিছিলোঁ। এয়া মই ভাজি দিম। এনেকৈ যদি সৰুকৈ কাটি লোৱা হয় আৰু বইল কৰি লোৱা হয়, ইয়াৰ সোৱাদটো ধুনীয়া আহে। তাৰপিছতে মই আদা নহৰু পেষ্ট দি দিছোঁ আৰু অকণমান নিমখ। এয়া মোৰ ৰেডি হৈ গ'ল মেথি পৰাঠা আৰু চব্জি। থেংক ইউ।